Hi friends, welcome back to our channel once again. I hope আপোনালোক ভালে আছে। এই কোৱেশ্চন পেপাৰটোত আজি আমি MS Wordৰ কোৱেশ্চন পেপাৰটো সলভ কৰিম। এইটোৰ কাৰণে আপোনালোক 7 মাৰ্কস দিছে আৰু এই ধৰক এইটো এটা আপোনালোকক এপইন্টমেন্ট ডিস্ট্ৰিবিউশন সেৰেমনিৰ কাৰণে এটা লেটাৰ হিচাপত আপোনালোকক মতা হৈছে বা প্ৰশংসা পত্ৰ এটা তেনেকৈ এটা ক্ৰিয়েট কৰিব লাগিব। সো এইটো ক্ৰিয়েট কৰিবলৈ টোটাল ইনস্ট্ৰাকশন আপোনালোকক দিয়া আছে। ধৰক এটা আপোনালোক ক্ৰিয়েট ৱৰ্ড ওপেন নিউ ডকুমেন্ট তাৰ পিছত সেট A4 সাইজ আপোনালোকে সেট কৰি মাৰ্জিনটো নৰ্মেল কৰিব লাগিব। সেট ফ্ৰন্ট কেলিব্ৰি হ'ব আৰু ফ্ৰন্ট সাইজটো 24 হ'ব। হেডিং আপোনালোকে ৱৰ্ড আৰ্টৰ পৰা লিখিব লাগিব, যি এটো আছে এটো কেলিব্ৰিত লিখিব লাগিব আৰু ফ্ৰন্ট সাইড 24 হ'ব। ৱৰ্ড আৰ্টৰ পৰা লিখিব লাগিব। তাৰ পিছত নেক্সট সাব হেডিংটো আপোনালোকৰ টাইমছ নিউ ৰোমানত লিখিব লাগিব আৰু ফ্ৰন্ট সাইজটো 18 হ'ব। সো এটো আপোনালোকৰ সাব হেডিংটো টাইমছ নিউ ৰোমান ষ্টাইলত লিখিব লাগিব আৰু সাইজটো 18 হ'ব। তেনেদৰে নেক্সট এন্ড সাইজ 18 all other use font style black order ITC and size 24 মানে বেলেগ যি আমি ইয়াত তলত যি লিখিলো এই গোটেইটোৰ কাৰণে আপোনালোকে black order ITC যি আখৰ ষ্টাইল আছে এটো ইউজ কৰিব লাগিব আৰু আখৰ সাইজটো 24 হ'ব। এতিয়া নেক্সট এই 4 নম্বৰ ইনস্ট্ৰাকশন চালে ইয়াত গম পাব যে আপোনালোকৰ ৰোল নম্বৰ হিচাপত এনেকে আপোনালোকে এই ফাইলটো যি আপোনালোকে যেতিয়া এই গোটেইখিনি কৰি কমপ্লিট কৰিব তেতিয়া এনেদৰে আপোনালোকে সেভ কৰিব লাগিব। ইয়াত দিয়া আছে সো এডিয়া লিখি এনেদৰে ৰোল নম্বৰ লিখি সেভ কৰিব লাগিব। তাৰ পিছত 5 নম্বৰ ইনস্ট্ৰাকশনটো আৰু 5 নম্বৰ ইনস্ট্ৰাকশনটো আপোনালোকে প্ৰিন্ট আউট কৰি তাত নেম ডেট এইবিলাক আপোনালোকে লিখি ল'ব লাগিব। সো সিম্পলি আপোনালোকে চাব এই 5 নম্বৰ ইনস্ট্ৰাকশনটো এটো কৰাৰ পিছত আপোনালোকে কমপ্লিট হৈ যাব। সো বলক ভিডিওটো আৰম্ভ কৰো। এতিয়া আমি সিম্পলি পেজ লেআউটৰ পৰা সাইজটো আমি A4 কৰি ল'ব লাগিব। সো সিম্পলি আপোনালোকে সাইজটো A4 কৰি ল'ব আৰু আপোনালোকৰ মাৰ্জিনটো যেটো নৰ্মেল আছে সো মাৰ্জিনটো আপোনালোকে নৰ্মেল কৰি ল'ব। অলৰেডি নৰ্মেলি আছিল সো নৰ্মেল কৰি ললো। এতিয়া এটো কৰাৰ পিছত আপোনালোকে সিম্পলি এতিয়া আপোনালোকৰ আখৰৰ ষ্টাইলটো যেটো কেলিব্ৰি আৰু আখৰৰ সাইজটো যেটো দিয়া আছে সো এটো ওপৰৰ হেডিংৰ কাৰণে সো এটোৰ হিচাপত আমি প্ৰথমতে মিলাই লম। আপোনালোকে ইয়াত অলৰেডি কেলিব্ৰি হৈ আছে, আকৌ আপোনালোকে লিখি চাবও পাৰিব। সো কেলিব্ৰি বুলি লিখিলৰো আৰু আখৰৰ সাইজটো যেটো আমাক 24 কৰা আছে সো 24 কৰি এন্টাৰ কৰি দিলো। এতিয়া এটো কৰাৰ পিছত আমি সিম্পলি এতিয়া ইনসাৰ্টৰ পৰা আমি ৱৰ্ড আৰ্টত ক্লিক কৰি আমি ৱৰ্ড আৰ্টৰ পৰা লিখিবলৈ কৈছে। সো যেনেকৈ আমাক ৰোটেট কৰা আছিল আখৰটো সো এই ষ্টাইলটো আপোনালোকে ইয়াৰ পৰা এটা সিলেক্ট কৰি ল'ব। সো এইটো ষ্টাইল সিলেক্ট কৰি ললো। এটো সিলেক্ট কৰাৰ পিছত এতিয়া আমি ইয়াতো আখৰৰ ষ্টাইলটো কেলিব্ৰি কৰিব লাগিব। সো সিম্পলি আপোনালোকে ইয়াৰ পৰা চাই ল'ব স্ক্ৰল ডাউন কৰি কেলিব্ৰিটো। সো কেলিব্ৰি চাই পেলাই কেলিব্ৰিটো সিলেক্ট কৰি ল'ব। সো ইয়াৰ পৰা আমি কেলিব্ৰিটো সিলেক্ট কৰি লম। কেলিব্ৰি সিলেক্ট কৰাৰ পিছত আমি সিম্পলি আমাৰ যি লিখা আছে গোটেইখিনি লিখি যাম। এতিয়া আমি আখৰৰ সাইজটো কেলিব্ৰি আৰু আখৰৰ ষ্টাইল কেলিব্ৰি আৰু সাইজটো 24 কৰি দিলো। এতিয়া আমাক ধৰক এপইন্টমেন্ট ডিস্ট্ৰিবিউশন সেৰেমনি লিখা আছিলে সো এটো লিখি ল'ব এপইন্টমেন্ট ডিস্ট্ৰিবিউশন সেৰেমনি। সো এইটো লিখাৰ পিছত ইয়াক বোল্ডো কৰা আছিলে, মই বোল্ড কৰিবলৈ পাহৰিলো তো আপোনালোকে বোল্ডো কৰি দিব। এতিয়া এটো কৰাৰ পিছত এতিয়া আপোনালোকে এই যি আমি ৱৰ্ড লিখিলো ইয়াৰ কৰ্নাৰ দেখা পাই আছে। সো কৰ্নাৰৰ পৰা আপোনালোকে তললৈ ড্ৰেগ কৰি ললে আপোনালোকে এনেদৰে মিলাব পাৰিব আখৰটো যেনেকৈ ইনস্ট্ৰাকশনত আছে। এই হিচাপত আপোনালোকে ইয়াৰ পৰা সাইজটো মিলাই ল'ব পাৰিব, মানে ৰোটেশনটো যেনেকুৱা আছিল সো এই আখৰটো ৰোটেশন কৰিব পাৰিব। সো এনেদৰে আমি এইটো কৰি ললো। এতিয়া আমি আখৰটো বোল্ড কৰি ল'ব লাগিব। এতিয়া আমি আখৰটো বোল্ড কৰিব লাগিব, তাৰ কাৰণে আমি ফৰমেটত ক্লিক কৰি ল'ব লাগিব। যেনে ওপৰত ফৰমেট দেখা পাই আছে তাৰ পৰা এডিট টেক্সটৰ যি অপচন আছে তাত গৈ সাইডত বোল্ডৰ অপচন আছে। সো বোল্ডত ক্লিক কৰিলে গোটেই আখৰবিলাক বোল্ড হৈ যাব। সো এইটো কৰি ললো। এতিয়া আমি সিম্পলি এতিয়া আমি বেলেগ এতিয়া টাইটেলটো আমি লিখি ললো। এতিয়া সাব টাইটেলো লিখিব লাগিব। সো এইটো আমি লিখিম এতিয়া। সো এইটো মিলাই ল'ব আপোনালোকে অলপ ইফাল সিফাল যেনেকৈ আপোনালোকৰ কুৱেশ্যন পেপাৰত আছে এই হিচাপত আপোনালোকে ৰোটেশনটো কৰি ল'ব। এতিয়া আপোনালোকে সাব টাইটেলটো লিখিবলৈ হ'লে আপোনালোকে সিম্পলি ৱৰ্ডত সিলেক্ট কৰি টেক্সট ৱেপিঙত গৈ বিহাইণ্ড টেক্সটত ক্লিক কৰি ল'ব। মানে আপোনালোকে এতিয়া টেক্সটৰ যি আপোনালোকে লিখি ল'লে তাৰ ভিতৰত
কথাটো আপোনালোকে লিখিব পাৰিব যদি এইটো নকৰে তেতিয়াহ'লে আপোনালোকে লিখিব নোৱাৰিব এতিয়া এইটো কৰাৰ পিছত আমি যি সাব টাইটেল আছিলে তাৰ কাৰণে আপোনালোকৰ আখৰৰ ষ্টাইলটো যিহেতু বেলেগ দি আছে টাইমছ নিউ ৰোমানত লিখা আছিলে সো ক্যালিব্ৰি হৈ আছে সো ইয়াৰ পৰা আমি চেঞ্জ কৰি দিম টাইমছ নিউ ৰোমান সিম্পলি আপোনালোকে লিখি ল'ব নহলে তাতে আছে এইটো সিলেক্ট কৰি ললে হ'ল এইটো কৰাৰ পিছত আৰু 18 আছিলে আখৰৰ সাইজটো সো ষ্টাইল টাইমছ নিউ ৰোমান আৰু সাইজটো 18 আছিলে সো এইটো লিখাৰ পিছত আমি সিম্পলি এতিয়া আমাক ধৰক মাজত লিখা আছিলে সো টেপ প্ৰেছ কৰি আমি মাজত লৈ গলো আৰু ক্যাপিটেলত লিখা আছিলে সো আমি ক্যাপছ লক প্ৰেছ কৰি গোটেই আখৰবিলাক ক্যাপিটেল কৰি ললো আৰু সিম্পলি লিখি ললো ভেনিউ খানাপাৰা লিখা আছে খানাপাৰা ফিল্ড লিখা আছিলে সো এইটো লিখি ললো আৰু আগত আনি একবাৰ ব্ৰেক প্ৰেছ দুইবাৰ প্ৰেছ কৰিলে আপোনালোকৰ চেন্টাৰত আহি গ'ল তেনেদৰে টেপ প্ৰেছ কৰি আপোনালোকে এতিয়া ডেট লিখিব লাগিব সো আপোনালোকে ডেটেড আপোনালোকৰ কিমান দিছে এইটো লিখি ল'ব 25th মাৰ্চ বুলি দিয়া আছে সো সিম্পলি 25th মাৰ্চ লিখি ল'ব এতিয়া আমি ডেটেড 25th মাৰ্চ 2023 লিখাৰ পিছত গোটেইখিনি সিলেক্ট কৰি মানে গোটেইখিনি সিলেক্ট নকৰিলে হ'ল সিঙ্গল কে সিলেক্ট কৰিব পাৰি সো সিঙ্গল কে সিলেক্ট কৰি আন্ডাৰলাইন আৰু ইটালিক্স কৰি দিলো তেনেদৰে তলত ডেটো আমি তেনেদৰে সিলেক্ট কৰি আন্ডাৰলাইন আৰু ইটালিক্স কৰি দিলো সো আমাৰ টাইটেল আৰু সাব টাইটেল মিলি গৈছে এতিয়া আমি তলৰ যি লিখিবলৈ আছিল সো এটো লিখি যাম এতিয়া নেক্সট আপোনালোকৰ লিখিবলৈ আখৰৰ ষ্টাইলটো ব্লেক এডাৰ আইটিসি তাৰ পিছত আখৰৰ যি সাইজটো হয়তো আপোনালোকৰ 28 নে 24 আছিল সো 24 আছিলে আপোনালোকে এটো এড কৰি ল'ব যেহেতু মোক কনফিউজ লাগিছিলে সো 24 আছিলে আখৰৰ ষ্টাইল ব্লেক এডাৰ আইটিসি আৰু সাইজটো 24 আছিলে সো এইটো কৰাৰ পিছত আপোনালোকে সিম্পলি এতিয়া লিখি গলে হ'ল গোটেইখিনি যি লিখা আছিলে সো গোটেইখিনি লিখি গলে হ'ল সো আমি এতিয়া যি লিখা আছে গোটেইখিনি লিখি যাম মই এই লিখাখিনি অলপ স্পিডত ফৰৱাৰ্ড কৰি দিম যাতে আপোনালোকে চাবলৈ ইমান সময় নালাগে সো আপোনালোকে এতিয়া বেছি সময় নাই এক্সামৰ কাৰণে আপোনালোকে বহুত বেছি আপোনালোকে প্ৰেক্টিস কৰি ল'ব যেহেতু যিমানখিনি শিকিছে এতিয়া আপোনালোকে কোৱেশ্চন পেপাৰৰ পৰা প্ৰেক্টিস কৰি ল'ব সো এই কোৱেশ্চন পেপাৰৰ লিংকটো আপোনালোকে ভিডিওৰ ডেসক্ৰিপচন বক্সত পাই যাব তাৰ পৰা আপোনালোকে এই কোৱেশ্চন পেপাৰটো ডাউনলোড কৰি প্ৰেক্টিস কৰি ল'ব সো এনেদৰে আপোনালোকে বাকিখিনি যি লিখা আছে গোটেইখিনি আপোনালোকে লিখি ল'ব এতিয়া লিখি শেষ কৰাৰ পিছত আমাক যেহেতু পেজটো কালাৰ কৰিবলৈ কৈছে আৰু আউটলাইন আমাক বৰ্ডাৰ পেজটো বৰ্ডাৰ কৰিবলৈ কৈছে সো আমি বৰ্ডাৰ কৰিম সো প্ৰথমতে আপোনালোকে যি লিখা আছে গোটেইখিনি লিখি ল'ব সো আপোনালোকে লিখি শেষ কৰাৰ পিছত এই পেজটো কালাৰ কৰিব লাগিব আৰু বৰ্ডাৰ কৰিব লাগিব সো এইটো কৰাৰ পিছত সিম্পলি আপোনালোকে এই কোৱেশ্চন পেপাৰ কমপ্লিট হোৱাৰ পিছত আপোনালোকে যি এনসাৰটো কৰি কমপ্লিট হ'ব তেতিয়া সেভ কৰি ল'ব নিজৰ ৰোল নম্বৰৰ হিচাপত আৰু প্ৰিন্ট আউট কৰি ল'লে হ'ল সো এনেদৰে আপোনালোকে লিখি ল'ব সো লিখি শেষ কৰাৰ পিছত এতিয়া আমি ইয়াক পেজটো কালাৰ কৰিম এতিয়া পেজ কালাৰ কৰিবলৈ হলে আমি পেজ লেআউটৰ পৰা কালাৰৰ অপচনত যাম সো সিম্পলি পেজ লেআউটৰ পৰা আমি পেজ কালাৰ অপচন আছে ইয়াৰ পৰা আপোনালোকে ইয়েলো কালাৰ ইয়েলো নহয় অলপ মানে লাইট ইয়েলো টাইপৰ আছে কালাৰটো সো এই কালাৰটো আপুনি সিলেক্ট কৰি ল'ব যেহেতু ইয়াত এই কালাৰ বিলাক নাই সো মই এনে চাই আছিলো সো এই কালাৰ বিলাক আপোনালোকে ইয়েলো সিলেক্ট কৰি ল'ব সো ৰেড হৈ গ'ল তেনেদৰে আপোনালোকে আকৌ এবাৰ পেজ কালাৰত গৈ আমি ইয়েলো কালাৰটো সিলেক্ট কৰি লম ইয়েলো কালাৰ সিলেক্ট কৰাৰ পিছত আমি ইয়াৰ পৰা মিলাব পাৰিম কালাৰটো যেহেতু সো ইয়াৰ সাইডৰ পৰা আপোনালোকে কালাৰটো ইয়েলো সিলেক্ট কৰি সাইডৰ পৰা মিলাই ওকে প্ৰেছ কৰি দিলে এনেকুৱা টাইপৰে কালাৰ আছে যেহেতু আপোনালোকৰ কোৱেশ্চন পেপাৰত সো কালাৰটো মেচ হৈ গৈছে আৰু এই আখৰবিলাক বোল্ড কৰা আছিল সো আখৰবিলাক আমি বোল্ড কৰি দিলো সো এনেদৰে আপোনালোকে কালাৰটো মিলাব পাৰিব এতিয়া আমাৰ কালাৰ কৰা হৈ গ'ল এতিয়া আমি পেজখন বৰ্ডাৰ কৰিব লাগিব সো ইয়াৰ কাৰণে আপোনালোকে পেজ লেআউটৰ অপচনত গৈ আপোনালোকে পেজ লেআউটৰ অপচনৰ পৰা আপোনালোকে পেজখন বৰ্ডাৰ কৰিব পাৰিব যেনেকৈ পেজখন কালাৰ কৰিলে পেজ লেআউটৰ অপচনৰ পৰা তেনেকৈ পেজ বৰ্ডাৰৰ যি অপচন আছে তাত ক্লিক কৰি বক্সৰ যি অপচন আছে তাত ক্লিক কৰি ওকে প্ৰেছ কৰি দিলে এনেকৈ বক্স টাইপৰ আপোনালোকৰ বৰ্ডাৰটো লাগি যাব সো এনেদৰে আপোনালোকে এই কুৱেশ্যনৰ এনসাৰটো কৰিব পাৰিব এতিয়া এই কমপ্লিট কৰাৰ পিছত আপোনালোকে এইখন সেভ কৰি ল'ব যেনেকৈ এডিআৰ আৰু আপোনালোকৰ ৰোল নম্বৰ দিছে সো তেনেদৰে আপোনালোকে সেভ কৰি ল'ব আৰু তাৰ পিছত প্ৰিন্ট আউট উলিয়াই ল'ব সো
সো এনেদৰে আপোনালোকে এই কুৱেশ্যনটো সলভ কৰিব পাৰিব আই হোপ কি আপোনালোকে বুজি পালে সো সিম্পলি আপোনালোকে ইয়াত একো ইমান টাফ কুৱেশ্যনটো নহয় ইজি কুৱেশ্যন হয় আপোনালোকে অতি সহজতে এই কুৱেশ্যনটো সলভ কৰিব পাৰিব